ককাদেউতাই আক্ষেপ কৰিছে যে দুবছৰীয়া তোৰ সভাপতি কাৰ্যকালত দুটা তই অপ্ৰয়োজনীয় শব্দ অসংযতভাৱে ব্যৱহাৰ কৰিছে। এইটো তই নামঘৰত চাকি বন্তি জ্বলাই এই প্ৰাৰ্থনাটো গাবি। এই ব্যাখ্যাই এতিয়া ভীষণ অস্বস্তিত পেলাইছে ভূপেন বৰাক। ৰাজ্যৰ বিভিন্ন আৰক্ষী থানাত কৃষ্ণ আৰু ৰূপিণীৰ বিবাহ প্ৰক্ৰিয়াত লাভ জেহাদ আখ্যা দিয়া ভূপেন বৰাৰ বিৰুদ্ধে ৰুজু কৰিছে বিভিন্ন দল, সংগঠন আৰু বিশিষ্ট লোকে এজাহাৰ। নামঘৰ সত্ৰত প্ৰৱেশ নিষিদ্ধ কৰিছে ভূপেন বৰাক। এই বিপদৰ সময়ত ভূপেন বৰাই ক্ষমা খুজি চকীত বহি গালে ঘোষা। অপৰাধী নাৰায়ণ খমিও কহৰি লৈও দাসখৰি পখিলো হেৰা শৰণ। প্ৰথমে কৃষ্ণ ৰুক্মিণীক অপমান, তাৰপিছত চকীত বহি ঘোষা গালে ভূপেন বৰাই। এয়া চৰম অপমান বুলি কৈ ভূপেন বৰাৰ বিৰুদ্ধে দিয়া হল এক এজাহাৰ। মাজুলীৰ সত্ৰাধিকাৰ জাঙুৰ খাই উঠিল ভূপেন বৰাৰ বিৰুদ্ধে। তেখেতৰ এইটো এটা অহংকাৰী মনোভাৱৰ পৰিচায়ক। তেওঁ জেহাদীৰ পোষণকৰ্তা, ত্ৰাণকৰ্তা, পালনকৰ্তা বুলি মই অনুভৱ কৰোঁ। অৱশ্যে সোমবাৰে নাওবৈচাত ইয়াৰ স্পষ্টীকৰণ দিয়াৰ চেষ্টা কৰিছিল ভূপেন বৰাই, কিন্তু ভূপেন বৰাৰ কোনো কাকুতিয়েই এতিয়া যেন কামত অহা নাই। দুটা অদৰকাৰী শব্দ ক'লো বুলি সেইটো আৰু মই কৈয়ে থাকিম আৰু, সেইটো ভুলটো ভুল আৰু আনৰ ভুলটো মই ধৰোঁ। আপুনি কালি এতিয়া সৰ্বানন্দ সোণোৱালৰ এখন ভুল ধৰিছে, ক'লে যে এছেম্বলিখনত মই ভাষণো দিছিলোঁ, এইখন মই অধ্যক্ষৰ সৈতে মুকলিও কৰিছিলোঁ, আকৌ দুবাৰ মুকলি কৰিলোঁ, তেওঁলোকেতো নকয় ভুল হৈছে, মইতো ভুলটো ভুল বুলি ক'মেই। এই বিপদেই নহয়, ভূপেন বৰাক নিজ দলৰ নেতাই সমালোচনা কৰিছে, নামঘৰীয়া হ'বলৈ পৰামৰ্শ দিছে। ইয়াৰ মাজতে এতিয়া খবৰ আহিছে হাইকমাণ্ডেও বৰাক দিয়া নাই পাত্তা। প্ৰদেশ কংগ্ৰেছৰ এটা দলৰ সৈতে কংগ্ৰেছ হাইকমাণ্ডক 5 আগষ্টত সাক্ষাৎ কৰাৰ বাবে যুঁজা কৰিছিল ভূপেন বৰাই, কিন্তু কৃষ্ণ ৰুক্মিণীৰ বিবাহ প্ৰক্ৰিয়াক লাভ জেহাদ আখ্যা দি অসমবাসীৰ পৰা বিবৰ্জিত হ'বলগীয়া হোৱা ভূপেন বৰাক সাক্ষাৎ কৰিব বিচৰা নাই কংগ্ৰেছ হাইকমাণ্ডে, যাৰ বাবে 5 আগষ্টত সাক্ষাৎ নিদিয়ে ভূপেন বৰাক হাইকমাণ্ডে। বৰাক হাইকমাণ্ডে কেতিয়া সাক্ষাৎ দিব সেয়াও এতিয়া অস্পষ্ট। মুঠতে ৰাইজেই নহয় দলীয় হাইকমাণ্ডেও আঁতৰত ৰাখিব বিচাৰিছে ভূপেন বৰাক। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।